বতৰৰ বস্তু বতৰত খালেহে ভাল, গতিকে এই ভৰ দুপৰীয়া বতৰৰ বস্তু বিচাৰি আনৰ বাৰীৰ পাছত অনাই বনাই ঘূৰি আছো। পাছে দীঘল ডালে নাপালেহে ৰক্ষা। দীঘৰ তিনিঘৰ মানুহৰ ঘৰলৈ গলো, পাছে তেওঁলোকৰ ঘৰত কদৈ টেঙাই নাই, আমাৰ ঘৰত ইমানখিনি বিচৰাৰ পাছত এতিয়া আহিছো 4 নম্বৰ ঘৰলৈ। এওঁলোকৰ ঘৰত কদৈ টেঙা আছে ঠিকেই, কিন্তু পুখুৰীৰ ওপৰত হোৱা বাবে ইয়াত কদৈ টেঙা পাৰিব গ'লে ডাইৰেক্ট গৈ পিনে পুখুৰীৰ পানীত পৰে। কিন্তু আঙুৰবোৰ টেঙা বুলি কৈ পলাই যোৱা শিয়ালটোৰ দৰে মই নহয়, লমালমে লাগি থকা কদৈ টেঙা দেখি পাছে মই কলো, যেনেকেই নহওক আজিতো মই কদৈ টেঙা খামেই। পুখুৰীৰ ওপৰত লাগি থকা কদৈ টেঙাকেইটা ওচৰত আহক বুলি ডালটো ধৰি পিনে মই টনা কামত লাগি গলো। আৰু জেঠাইক কলো, বোলো কিবাকে হলেও এটা হলেও আনি দিয়া, খাব লাগিবই আজি। দেহৰ সমস্ত বল লগাই ডালটোত আনিছো, পাছে কদৈ টেঙা কেইটাও চাগে শপত খাই থৈছে নাহো বুলি। হাতখনৰ অৱস্থা দেখি আপোনালোকে গমেই পাইছে মই কিমান শক্তি খৰচ কৰিছো এই কদৈ টেঙা কেইটাৰ বাবে। ইমানখিনি কষ্ট কৰাৰ পাছতো মাত্ৰ 4টাহে হাতলৈ আহিল। পাছে মানুহৰ এটা স্বভাৱ আছে, যিমান পায় সিমানেই কম। মোৰো বৰ্তমান অৱস্থা তেনেকুৱা, প্ৰথমে ভাবিছিলো বোলো এটা হলেই হ'ব, কিন্তু এতিয়া আকৌ বেছি লগা হৈছে। ৰিলেশ্যনশ্বিপবোৰৰ যে ফিউচাৰ নথকা বুলি গম পায় ল'ৰা ছোৱালীবোৰে লাগি থাকে, ঠিক তেনেকুৱা অৱস্থা আমাৰো হৈছে। পানীৰ ওপৰত থকা কদৈ টেঙা কেইটা আনিব নোৱাৰো বুলি জানিও আমি পাছে তাতেই লাগি আছো। ঘৰত গৈ ইমান কষ্টৰ পাছত মাত্ৰ এটাহে আনিব পাৰিলো। বহু সময় ধৰি লাগি থকাৰ পাছতহে বুজি উঠিলো বোলো যিটো ভাগ্যত আছে সেইটোহে পাম। গতিকে নিয়তিৰ লগত খোজ মিলাই পিনে মই আৰু তাৰ পৰা গুচি আহিলো। এতিয়া আকৌ কলপাত লাগিব নহয়, টেঙাৰ আচল সোৱাদ কলপাতত খালেহে পায়। এই দুটা ৰবৰ টেঙা পাছে জেঠিহঁতৰ ঘৰৰ পৰাই আনিলো, তেওঁলোকৰ ঘৰৰ অন্তিম ৰবৰ টেঙা। ৰবৰ টেঙা কেইটা অৱস্থা দেখি পিনে মোৰো হৃদয়খন ভৰি উঠিল, উফ কি কৰুণ অৱস্থা। তোক দেখি মুৰ্গা জিন জিন জানজান, চিন চিন চানজান, কুকুৰ হাহাৰ, পিৰ পিৰ পাৰ পাৰ কৰে জানো। কষ্টৰ ফল সদায় মিঠা, গতিকে মিঠা মিঠা কদৈ টেঙাৰ সোৱাদ লৈ পিনে এতিয়া তিনিভাগ লৈ গৈ আছো কদৈ টেঙা আৰু ৰবাব টেঙাৰ মালিকৰ ঘৰলৈ। আজিলৈ এৰিছো, লগ পাম নেক্সট ভিডিঅ'ত, তেতিয়ালৈ বাই।